ক'ত আছ ও ওলাই আহ অ ভণ্টি আহিলা দেখোন আহা দাদা আছে কাম কৰি আছে তুমি অকণমান বহাহি আহিব দাদা চিন্তা কৰিব নালাগে আছে ত' দে সোনকালে মাতি দিয়া মইতো তোমাৰ লগত কথা পাতিবলৈ আহামে দাদাৰ লগত কথা পাতিবলৈ আহিছোঁ তাৰ লগত মোৰ ইম্পৰ্টেণ্ট কথা অলপ আছে তাক ইমিডিয়েট মাতি দিয়া অঁ ভণ্টি তই আহিলি দেখোন কচোন কচোন কিয় আহিলে

মই ইয়াত বহি থাকিবলৈ অহা নাই তোৰ লগত মই কথা অলপহে আলোচনা কৰিবলৈ আহিছোঁ তোক মই ইয়াৰ পৰা লৈ যাব আহিছোঁ তই ওলা লাগিলে তই সেইজনীকো ল কিন্তু তই ঘৰলৈ ইমিডিয়েট ওলা আৰু মই একো কথা শুনিবলৈ নিবিচাৰো ইয়াত বহিও নাথাকোঁ তই মোৰ লগত ওলা বুলি কৈছো বাছ ওলা যাহ মই এইখিনিতে ৰৈয়ে আছো অ মা এ কোন আহিছে চোৱাচোন বাবা আহিল নেকি মাত নামা তাক ভিতা অ দাদা তোক মায়ে মাতিছে ভিতৰলৈ সোমাই আহ মা এয়া তোমাৰ লৰা তোমাৰ সন্মুখত থিয় হৈ আছে চোৱা জাহ্নবী মোক মাফ কৰি দিবা সেইদিনা মই তোমাৰ লগত বহুত বেয়া ব্যৱহাৰ কৰিলো মই মোৰ লখিমী বোৱাৰীজনক চিনি নাপালোঁ এই যেনেকৈ মোৰ সৰু ছোৱালী তুমি মোৰ এই ঘৰখনৰ ডাঙৰ ছোৱালী হিচাপে থাকিবা জাহ্নৱী মোক মাফ কৰি দিবা সেইদিনাখনৰ ভুলবোৰ তুমি মোক আৰু খুচৰি নাথাকিবা মোক মাফ কৰি দিবা জাহ্নৱী তোমাক মই মোৰ ডাঙৰ ছোৱালী হিচাপে ৰাখিম মা আপুনি কিয় হাতযোৰ কৰিছে আপুনি যদি মোক আপোনাৰ ডাঙৰ ছোৱালী বুলি ভাবে তেনেহ'লে আপুনি হাতযোৰ কৰিব নালাগে নহয় আপুনি মোক যেনেকৈ ডাঙৰ ছোৱালী হিচাপে ভাবিছে মই আপোনাক ঠিক তেনেকৈ ডাঙৰ ছোৱালী হিচাপেও কাম কৰিম সদায় আমি এটা সুখী পৰিয়াল হিচাপে আমি সমাজৰ আগত গঢ় দিম আপোনাক মই আজি কথা পাতিছোঁ কেতিয়াও মই আপোনাৰ সন্মান হানি হোৱা কাম নকৰোঁ আহক আজিৰ পৰা আমি সকলোৱে একেলগে ৰঙীন এটা জীৱন কটাওঁ আহক